ফেসবুক আর ইউটিউব চাই থাকা প্রতিগী দর্শকক স্বাগতম জানাইছো। শিপাঝর মর্মান্তিক ঘটনা, প্রিন্সি সহরিয়া নামের যী কিশোরী আসলতে সর্প দংশনত মৃত্যু খাবতি লবলগা হয়েছিল। একমাত্র চিকিৎসকর গাফিলতির কারণেই মৃত্যু খাবতি লৈছিল প্রিন্সি সহরিয়া নামের কিশোরগী। যে বাসগৃহত মানে উপস্থিত আছো আসলে শোকাকুল পরিবেশ সমগ্র শিপাঝরতে, যেহেতু যী প্রিন্সি সহরিয়ার সর্প দংশনত হওয়ার পিছত শিপাঝর যে চিকিৎসালয়ত ভর্তি করা আছিল, কিন্তু সময়মতে ডোজ দিব লাগাছিল এন্টিভেনম, এই এন্টিভেনম দিয়া হওয়া নাছিল, যার কারণে মৃত্যু খাবতি লবলগা আছিল। আর এইখন ঘরতেই দিনের ভাগত আইতাকর লগত একেলগে কাঠিত বহি থাকার সময়তেই সর্প দংশন করেছিল আর চিকিৎসালয়ত সময়মতে ভর্তি করা হয়েছিল, যদিও কিন্তু মৃত্যু খাবতি লবলগা আছিল সময়মতে যে এন্টিভেনম নিদিয়ার কারণে। খুড়া কাছে কথা চেষ্টা করি, আপনি লৈ গৈছিল? হয়, লৈ গৈছিল। আমি ইয়ারপর বাইকত লো দেখাই পাইছে রাস্তাত এম্বুলেন্সের অহার কোনো সুবিধা নাই, আর তা লৈ যায় যিখিনি আমি ডক্টর এটাই সুবিধা পালো যে রোগীর প্রতি মানবীয়তা তো নাই। প্রিন্সি সহরিয়া হয়ে ঢুকাই গেল, মানবীয়তা নাই যিকোনো রোগীর প্রতি। আপনাদের লৈ যাওতে ডক্টরে কৈছিল যে বিষাক্ত সাপে কামড়া নাই, কোনো স্যাম্পল পোৱা নাই, তেনেকুৱা আপনাদের অল সময় রখি চাও, তারপর লৈ যাব পাৰিব। তার রখিছো, তাত আমি ধর এটা বিশ দেটা এনেকুৱাত পাইছো যায় প্রায়। তারপর ধর দুটার ডিউটিহে গৈছে, এটা দুটাত গুছিয়ে গৈছে। তারপর দুটা বিশমানত যায় উঠি পেলে পানি খাও বলে কলে প্রিন্সি সহরিয়ায়, পানি খাও বলে কোতে আমি ডক্টর নোধাকে পানিতো নেদিয়ার কারণে তাইক আমি দাঙি লই আলো ইমার্জেন্সি রুমের পর। ডক্টর রুমত বহি আছে বেলেগ এজন ডক্টর গাইনি বিভাগের। প্রথমে ডক্টর দেখাছিল টিটি দিয়া হয়েছিল, প্রথম চাই পেলে টিটিটো দিছে আর কিবা কানি অল্প ঔষধ লিখি দিছে, কইছে এইখানে এতিয়া নালাগে, টিটিটো দিলে ভাল হয়ে যাব। তারপর প্রিন্সি সহরিয়ার যেতিয়া দুটা পনেরো বিশ এনেকুৱা তাই পানি পিয়া লাগিল, তারপর আমি পানিতো নিদি পেলে আমি ডক্টর রুমলে দাঙি লৈ যাও কোলা করে পেলে। তারপর ডক্টর নিয়ার লগেলগে ডক্টরের কাগজখন চাইছে আর পেশেন্টো দর টুপনি নিচা অহা দেখা পাইছে, দেখা পাই গেছে পেশেন্টো হয়তো বিষাক্ত ভাবে কামুড়ব পারে, আপনাদের ততাতৈয়াকৈ মলৈ চিভিলত লৈ যাও। আর সেই মুহূর্তে আমি চালো যে ওয়ান ডক্টর আছিল, গাইনী বিভাগের ডক্টর আছিল, নাম কেটা আমি না জানি। দ্বিতীয় ডক্টর, প্রথম ডক্টর তো নয়, প্রথম তো নয় দ্বিতীয় ডক্টর। কি বেজি তো বেজি দিয়া তো কোয়া নাই, মাত্র কইছে যে হয়তো বিষাক্ত কামুড়ব পারে, আপনাদের ততাতৈয়া কই মাছে নাই কিবা নাই, তাত একো কোৱা নাই, একো কোৱা নাই। লিখি দিছে এন্টি যিটো সাপে কামোৰা বেজিটো দিব লাগিব, গতিকে আপোনালোকে মঙ্গলৈ চিভিললৈ লৈ যাওক, দিব লাগিব পাৰে। হয়, তাৰ ইয়াতে চিপাছত কি নাই কি বোলে চিপাছত আপুনি দিব নোৱাৰে বুলি নাছিল, আমি তেনেকৈ সুধিব লগা হোৱা নাই। কৈছে যে ইয়াতে এইবিলাকৰ চিষ্টেমটো নাই, আপোনালোকে লৈ যাওক। তেতিয়া আমি একাষাৰে কৈছিলোঁ যে ছাৰ আগৰ পৰা ক'ব লাগে, এইবুলি কৈ আমি 108ত ফোন কৰিলে ধৰ আধা ঘণ্টা বা বিশ মিনিট সময় ৰখিব লাগিব, সেইকাৰণে 108ত ফোন কৰা হোৱা নাই। আৰু বাহিৰত চালোঁ যে প্ৰাইভেট গাড়ীবিলাক নাই, সেইটো আমাৰ টাইমটো নোপোৱা দেখি আমি বাইক লৈ পেলাই লৈ যাওঁ, চিভিললৈ লৈ যাওঁ। লৈ যাওঁতে যিটো তাৰপৰা ধৰ 8 কিলোমিটাৰমান বাট পাওঁতে যায় তাৰ বাচ্চাটো বমি কৰা হ'ল, বমি কৰোঁতে আমি গাড়ীৰ পৰা নুমুৱাই পেলাই বমি কৰাই দিলোঁ, দি উঠি পেলাই আমি আকৌ চাফা কৰি লৈ আমি মঙ্গলৈ চিভিলত লৈ যাওঁ পুনৰ। লৈ যোৱাৰ পিছত পুৰণা চিভিলখনৰ মুখত আকৌ তাই বমি কৰে, কৰাৰ পিছত সেইখিনি চাফা কৰি যিজন দাঁত আলি বুলি ডক্টৰ আছিল তেওঁক আমি দেখুওৱাৰ পিছত কৈছে যে এইটো বাচ্চাৰ, আপোনালোকক ততাতৈয়াকৈ হেৰিত লৈ যাওঁ, এই বাচ্চাখনত লৈ যাওক, নতুনখনত লৈ যাওক। আমি তাতে লৈ যোৱাৰ লগে লগে এওঁ আকৌ বাকী ডক্টৰবিলাকক ফোন কৰি দিছে, তেওঁ অলপ আমাক সুবিধা কৰিও দিছে, তেওঁৰ মানৱীয় দিশটো ভালে পাইছোঁ। তেওঁ দি উঠি যিখিনি মঙ্গলত চিকিৎসা কৰিছে, কৰি উঠি পেলাই তাৰপিছত তাতে অলপ টাইম ৰখা গৈছে বাৰু, তাৰপিছত চিকিৎসাখিনি কৰি যেতিয়া সাপে কামোৰা বেজিটো দিয়ে আৰু লগে লগে আমাক পঠাই দিয়ে। এতিয়া চিভিলৰ পৰা আকৌ গুৱাহাটীলৈকে ৰেফাৰ কৰি দিয়া হৈছিল, চিভিলৰ পৰা যেতিয়া সাপে কামোৰা বেজিটো দিয়ে, দি উঠি পেলাই কৈছে যে ইয়াতে যদি ভেণ্টিলেশ্যন লগা হয় আৰু যিখিনি পৰ্যায়ত সিহঁতৰ টেকনিকেলি বোলে হেৰি নাই, প্ৰযুক্তিবিদ্যাটো নাই, সেইকাৰণে আমাক কৈছে যে আপোনালোকে কিমান পাৰে এম্বুলেঞ্চখন ঠিক কৰক, বেজিকেইটা দিয়াৰ লগে লগে আপোনালোকে লৈ যাব লাগিব, এইবুলি কৈ বেজিকেইটা ইফালে চেলাইনত ভৰাই দিছে। দিয়াৰ লগে আমি এম্বুলেঞ্চ ঠিকে কৰিছোঁ, প্ৰাইভেট এম্বুলেঞ্চ এখন তাতে ভৰাই পেলাই সময়মতে যদি দিলে হয় তেতিয়াহ'লে ন, যদি আমাক একে চিপাঝাৰতে শেষ কৰি দিছে, বাচ্চাটো শেষ কৰিলে চিপাঝাৰত ডক্টৰ এই দুজনে লোক কৰিয়ে মাৰা বুলি ক'ব লাগিব। আচলতে আহিলৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, সকলোৱে মত ব্যক্ত কৰিছে, কি ক'ব যে একোটা চিকিৎসকৰ গাফিলতিৰ কাৰণে এই চিকিৎসকৰ কাৰণে মৰিছে, ডক্টৰৰ কাৰণে মৰিছে, নহ'লে আজি আমি ছোৱালীজনী ঘূৰাই পেলোৱা হয়, গতিকে ডক্টৰক আমাক নিয়াই লাগে, তাৰমানে এতিয়া মাকজনী তাতে পৰি আছে, গতিকে নিয়াই লাগে। আৰু যাতে এই এই ঘটনা যাতে বাৰে বাৰে নহওক নহওক, যাতে আৰু এটা প্ৰিন্সি মাইনে যাতে এনেকুৱা ডেড বডি হ'ব নালাগে, তেওঁলোকক আমাৰ মতে তেওঁলোকক চাকৰিৰ পৰা গোটেই শেষে কৰি দিব লাগে,
আমি চাকৰি তেওঁলোকক ৰাখাটো আমি নিবিচাৰোঁ। যিটো ধৰক আপোনালোকৰ এতিয়া তেওঁৰতো ল'ৰা ছোৱালী আছে, যদি আমাৰ পিঞ্চি নহয় যদি তেওঁলোকৰ পিঞ্চি হ'লে তেতিয়া কি কৰিলে হয়? পুনৰ কৈছোঁ যে চিপাঝাৰৰ এইখন ঘৰত এটা শোকাকুল পৰিৱেশ, যিহেতু পিঞ্চিৰ যিগৰাকী কিশোৰী তেওঁ আচলতে এই ঘৰখনতেই দিনৰ ভাগত আইতাকৰ লগত বহি থকাৰ সময়তেই বিষাক্ত সাপে দংশন কৰিছিল আৰু সাপে দংশন কৰাৰ পিছতেই দেখিবলৈ পোৱা গৈছিল যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও সময়মতে যি ড'জ দিব লগা আছিল সেই ড'জ নিদিয়াৰ কাৰণে এই মৰ্মান্তিক ঘটনা সংঘটিত হ'বলৈ পালে চিকিৎসকৰ গাফিলতি। আৰু জিলাখনত কিন্তু স্বাস্থ্য বিভাগৰ যিধৰণৰ ব্যৱস্থা থাকিব লাগে সেই ধৰণৰ ব্যৱস্থা নাই, কিন্তু আছুৱে প্ৰতিমুহূৰ্তত বিভিন্ন সময়ত প্ৰতিবাদ কৰি আছে, দাবী জনাই আছে, কিন্তু তাৰপিছতো কিন্তু কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই। চাওক, সেইদিনাখন ছাত্ৰীগৰাকীৰ মৃত্যুৰ বাবে দায়ী কেৱল এই দায়িত্বত থকা সেই চিকিৎসকগৰাকী, কাৰণ তেখেতে চিপাঝাৰ চিকিৎসালয়ৰ সন্মুখত এখন বেনাৰ লগাই থৈছে তেওঁলোকে যে তাত যদি সৰ্পদংশন হয় কম সময়তে যদি পায় তেতিয়াহ'লে জীৱনৰ কাৰণে কোনো শংকা নাথাকে। সেই ফলকখন তেওঁলোকে সন্মুখত লগাই থৈ তেওঁলোকে যিটো ঘটনা সংঘটিত কৰিলে ছাত্ৰীগৰাকী প্ৰায় আধা ঘণ্টাৰ ভিতৰত তেখেত গৈ ছাত্ৰীগৰাকীক লৈ তাত হস্পিটেলত উপস্থিত হৈছিল আৰু যিগৰাকী চিকিৎসক আছিল তেখেত MD মেডিচিন আৰু সেইগৰাকী চিকিৎসকক কেৱল এটি টিটি বেজী দি দুঘণ্টাই ছাত্ৰীগৰাকীক চিপাঝাৰ হস্পিটেলত ৰাখি থ'লে। আৰু যেতিয়া অন্য এগৰাকী চিকিৎসকে যেতিয়া তেখেতক ৰেফাৰ কৰা হৈছিল মংগলদৈলৈ, সেই সময়ত কিন্তু চিপাঝাৰ হস্পিটেলত এখন চিপাঝাৰ চিকিৎসালয়ত এখন এম্বুলেঞ্চ আছিল, যিখন আছে আমি গম পাওঁ মতে আজি 10-12 দিন ধৰি সেইখন বিকল হৈ আছে। তাৰ উপৰিও এই চিকিৎসকসকলে কোনো দায়িত্ব তেখেতসকলে ভালদৰে কাম নকৰে, তেখেতসকলে নিজৰ চেম্বাৰ আছে, প্ৰাইভেট চেম্বাৰত তেওঁলোক বহে আৰু চিকিৎসালয়লৈ তেওঁলোক কিন্তু কেৱল তেওঁলোকে টাইম পাছ কৰিবলগীয়া অহা যেন আমাৰ অনুভৱ হৈছে। কাৰণ এগৰাকী উঠি অহা ছাত্ৰী, ফুলকুমলীয়া ছাত্ৰী এগৰাকী সৰ্পদংশনৰ ফলত আজিকালিৰ সময়ত বৰ্তমান যুগত বিজ্ঞানৰ যুগত সৰ্পদংশনত মানুহ নমৰে আৰু খুব ততাতৈয়াকৈ তেখেতক চিকিৎসালয়ত ভৰ্তি কৰাইছিল, তাৰপিছতো কিন্তু চিকিৎসকে বচাব নোৱাৰিলে। এইটো গাফিলতি চূড়ান্তভাৱে গাফিলতি হৈছে ডক্টৰজনৰ, এই চিকিৎসা বিভাগৰ। আৰু আমি এটা কথাই ক'ম যে যিগৰাকী চিকিৎসা স্বাস্থ্য সঞ্চালক আছে তেখেতে এচি ৰুমৰ পৰা বাহিৰত ওলাই আহিব লাগে আৰু যিসমূহ চিকিৎসালয় আছে চিকিৎসালয়সমূহ তেখেতে পৰিদৰ্শন কৰিব লাগে, কাৰণ হিততাপ নিয়ন্ত্ৰিত কোঠাত বহি তেখেতে বিভাগ চলাব নোৱাৰে। আৰু বৰ্তমান স্বাস্থ্য বিভাগৰ দায়িত্বটো যিয়ে নিজৰ হাতত ৰাখিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, মুখ্যমন্ত্ৰীগৰাকীয়েও কিন্তু তেখেতে নৈতিক দায়িত্ব স্বীকাৰ কৰিব লাগে। আৰু আমি উপায়ুক্তগৰাকীক আজি ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে লগে লগে আমি তেখেতৰ হস্তক্ষেপ বিচাৰিছিলোঁ, তেখেতে ইতিমধ্যে হস্তক্ষেপ প্ৰদান কৰিছে আৰু তেখেতে তদন্ত ঘোষণা কৰিছে। কিন্তু এই যিগৰাকী চিকিৎসক, যি দুগৰাকী চিকিৎসক ইয়াত জড়িত আছে তেওঁলোকক অতি শীঘ্ৰে নিলম্বিত কৰিব লাগে আৰু এই চিকিৎসক দুগৰাকীৰ ওপৰত কিন্তু ব্যৱস্থা গ্ৰহণ হ'ব লাগে, কাৰণ এনেকুৱা ঘটনা প্ৰতিবাৰে দৰঙত হৈ আছে। প্ৰতিবাৰে এনেকুৱা দৰঙৰ স্বাস্থ্যখণ্ডৰ এনেকুৱা পয়া লগা অৱস্থাৰ পৰা দৰং কিন্তু উঠি আহিব পৰা নাই আৰু ইয়াৰ বাবে কিন্তু দায়ী কিন্তু বিভাগটো, কাৰণ বিভাগে এটা তেওঁলোকে এটা পৈ তদন্ত কৰা হ'ব, তদন্তৰ যি ফোপলা স্বৰূপ তেওঁলোকে তদন্তৰ নামত ভেকু ভাওনা কৰে আৰু তাৰপিছত এতিয়া ভাবি আছে ৰাইজ জাগিছে, ৰাইজে উত্তেজিত হৈ আছে, গতিকে এটা তদন্ত আমি ঘোষণা কৰিলোঁ তাৰপিছত ঠিক হ'ব। কিন্তু এইবাৰ কিন্তু আমি চিপাঝাৰৰ ৰাইজে কিন্তু এই কথাটো এৰি নিদিয়ে আৰু যিগৰাকী ছাত্ৰীৰ মৃত্যু হৈছে ছাত্ৰীগৰাকীৰ পৰিয়ালে কিন্তু উচিত ক্ষতিপূৰণ পাব লাগিব। আমি দেখিছোঁ যে তেখেতৰ অকল দুৰ্ভগীয়া মাতৃ আছে, তেখেতৰ পিতৃ আজি কিছুদিন আগত কিছু বছৰ আগত দুৰ্ঘটনাত মৃত্যু হৈছিল, তেখেতেও কোনো সাহায্য পোৱা নাই, গতিকে মাতৃগৰাকীয়ে কিন্তু ক্ষতিপূৰণ পাব লাগিব। আৰু ছাত্ৰীগৰাকীৰ মৃত্যুৰ লগত যিসকল জড়িত আছে, আমি মৃত্যুৰ লগত জড়িত বুলি কৈছোঁ এইকাৰণে যে এইটো এটা হত্যাকাণ্ড বুলি ক'ব লাগিব, কাৰণ ডক্টৰসকলে নিজৰ দায়িত্ব পালন নকৰি ছোৱালীজনী মৃত্যুমুখত ঠেলিলে, গতিকে এই ডক্টৰসকল যিসকল ডাক্তৰ ইয়াত জড়িত আছে ডক্টৰসকলক কিন্তু অতি শীঘ্ৰে তেওঁলোকক নিলম্বিত কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আছুৰ দাবী আৰু প্ৰতি বিভিন্ন সময়ত স্বাস্থ্য বিভাগৰ যি ফোপোলা স্বৰূপ ইতিমধ্যে আমি উনুকাই আছোঁ আৰু বিভিন্ন সময়ত এই লৈ ছাত্ৰ সন্থাই প্ৰতিবাদ জনাই আছে, কিন্তু তাৰপিছত যেন দৰং জিলাৰ যি স্বাস্থ্য বিভাগৰ যিধৰণৰ পয়া লগা পৰিৱেশ, সেই পৰিৱেশ কিন্তু পৰিৱৰ্তন নহ'ল আৰু তাৰ এক উদাহৰণ দেখিবলৈ পোৱা গ'ল যে মংগলদৈ দৰঙৰ যি চিপাঝাৰৰ যি প্ৰিন্সি চৰিয়া নামৰ এগৰাকী কিশোৰীৰ অকাল বিয়োগ হ'ব লগা হ'ল সৰ্পদংশনত একমাত্ৰ চিকিৎসকৰ হেমাহি আৰু স্বাস্থ্য বিভাগৰ গাফিলতিৰ বাবে।